গীতাৰ 10ম অধ্যায় বিভূতি যোগ দেৱ সমে আলস কৰিয়াৰি গণ হৰিহৰ বিৰিঞ্চি আৰাধা কোন ভিগুক পঠাইলা তিনি জনপৰীক্ষিতে মাৰিলন্ত লাঠি ভৃগু কৃষ্ণৰ হৃদিতে এৰাম ঋষি কপুজিলা তভু প্ৰিয় বাক্য বুলি হৃদয়ত ধৰিলা ব্ৰাহ্ম নৰপদ ধূলি সেই পদ ধূলি ভৈলা শ্ৰীবৎসৰ পান্তি কৃষ্ণেখে ব্ৰাহ্মণ্য দেৱে দেখাইলা ভকতি হেনয় কৃষ্ণৰ পদে নচাৰু কমতি দশময় ধাত কৈব ঈশ্বৰ বিভূতি কৃষ্ণে বোলে চিন্তনৰ কহিবই পাই প্ৰথময় ভাষে ব্ৰহ্ম চিন্তন নযায় তোমাৰ হিতৰ অৰ্থে কৌপূৰ্ণবাৰ বিভূতি পৰম তত্ত্ব জানায় তিখাৰ সগুণে চিন্তিবে আগে যোগী গণে কহে পাছে নিৰ্গুণতম আপুনিখে ৰহে বিভূতিক পূজা কৰি বেক প্ৰথমত তাতে ভক্তি বাঢ়ি বুদ্ধি হৈব ঈশ্বৰত যেন শিশু প্ৰথম এখন তৰে অল্প জলে সমুদ্ৰ কুতৰৈ পাছে অভাসৰ বলে সংক্ষেপে কহিও তিনি আধাৰ ভিতৰ দশমত বিভূতি কহিব ঈশ্বৰৰ মোহৰ বিভূতি পুনো আছে যত যত কত বা কহিব তাৰ নাহি আদি অন্ত এৰাম তথাপিতো মুখ্য কহিব তোমাৰ যিমতে সকলো মই জানি বা সাক্ষাৎ মোক নথাকয় মহা দেৱৰী যত অনাদি অব্যক্তয় নাহি আদি অন্ত মই খেনিয়ন্তা স্বামী লোক মহেশ্বৰ মোক সদায় হি বুদ্ধি জানে যি নৰ হে ৰাম তাৰ কিছু নথাকয় জানিবা কাৰ গুচিব সকল সংশয় মনৰ মহেশ্বৰ বুলিবাৰ এই খানি হেতু সাধ্য সাধনাত মুত পৰে নাহি জাতো সমদম সুখ দুখ ক্ষমা সত্যব্ৰত
জন্ম মৃত্যু সন্মুহ কহয় যত যত অহিংসা সমতা তুষ্টি তপ জপ জ্ঞান যখা যশ দান মুত পৰে নাহিয়ান বুদ্ধি মন চিন্তে আৰু ভয় যে অভয় আৰু নিজ অৰ্থ কহু শুনা ধনঞ্জয় তাক বুলি বুদ্ধি সাৰ অসাৰ জানয় তাক জ্ঞান বুলি হয় আত্মা পৰিচয় বিনা দোষে পৰে তাক বোলে সৰ্ববাক দণ্ডিতে পাৰিও সহে ক্ষমা বোলে তাক ব্যাকুল ভাৱক লোকে সন্মুখক হয় সত্য বুলি তাক মাত্ৰ স্বৰূপক হয় ইন্দ্ৰিয় সংযম কৰিলে তাৰ নাম দম তাকে সম বোলে কৰে ইন্দ্ৰিয় নিয়ম তাক বুলি দুখ মন নানা কৰ্মে গৈলে সুখ নাম তাৰ হয় মন সুস্থ ভৈলে তাৰ নাম ভয় যাক উৎপত্তি বোলয় অভয় বোলয় তাক জিগুতা পলয় ত্ৰাসকে বোলয় ভয় কহে সৰ্বজন তাক বুলি নিৰ্ভয় সংকোচ নাহি মন এৰাম তাক বুলি হিংসা যদি পৰ পীড়া কৰে তাক যম বুলি যদি ৰাগ দেখৰে পাইলে নাহি আনন্দ নপাইলে নাহি কষ্ট দৈবে লব্ধে সন্তোষ তাহাৰ নাম তুষ্ট ন্যায় উপাৰ্জিত ধন দিবস পাত্ৰক তাক দান বুলিয়া কহয় সৰ্বলোকে সেয়ে গোট যশ যদি লোকে ভাল বোলে দুৰ্যশ তাহাৰ নাম মন্দ কৰ্ম কৰিলে যতে কহিলো মানে সবে মোৰ ভাৱ মুত বিনে আন নাহি জানিবা পাণ্ডৱ মোৰ নাভি কমলত ব্ৰহ্মা জন্ম হৈলা ব্ৰহ্মা হন্ত সপ্ত ঋষি মনু উপজিলা এৰাম ব্ৰহ্মাৰম্ভ মধ্য হন্তে ভৈলা সন্ধ্যা বেলা ঘোৰ ভয়ংকৰ ৰূপে কাল উপজিলা কইনায়ে কয় উপজিলা কটাই খৰ মাজে জাত ব্ৰহ্মা মোহ গয়া বৰ পাইলা লাজে মুখ হন্তে বাজ ভৈলা সপ্ত ঋষি পুনু
বাহু হন্তে উপজিলা স্বয়ম্ভুৱ মনু হৃদয়ত শতৰূপা কইনাই উপজিলা আদ্য মনু স্বয়ম্ভুৱে তাংক বিহাদিলা দক্ষ আদি কৰি আজতেক প্ৰজাপতি ব্ৰহ্মতনুদাৰে জানা মুহুৰ বিভূতি মতে যিটো মোৰ বিভূতিক জানে মোৰ কৃপা লোভে যাক পাৱে সেই জ্ঞানে এৰা মই চজু পালো সংসাৰ যতলো আক জানি সাধু লোকে ভজে মাত্ৰ মোক মোৰ তেখে অৰ্পিয়া প্ৰাণ মন বুদ্ধি চিত্ত মুহুৰ কথা শুনি তোৱে আনন্দিত মোৰ জন্ম কৰ্ম কথা কৰয় কথন অন্য অন্যে কৰে প্ৰেম শ্ৰৱণ কীৰ্তন কতো কহে কতো শুনে বুজে পৰস্পৰে মোৰ যশ গুণ গাই তাকে ক্ৰিয়া কৰে এই মতে ভক্তি জ্ঞান কৰয় প্ৰকাশ মোৰ দয়া হুয় অবিদ্যা কৰোণা এৰাম বুদ্ধিক নিয়মিতাৰ থিৰ কৰে মন অনন্য শৰণ হুয়া নচাৰে চৰণ অৰ্জুনে বুলন্ত শুনি জগন্নাথ দণ্ডৱতে পুৰি প্ৰণাম দুআই মান এৰাম অনাদি ঈশ্বৰ পূৰ্ণ ব্ৰহ্ময়ন্তৰ্যামী ঋষিগণ মুখে পূৰ্বে শুনি আছো আমি অখিতনে বল ব্যাস নাৰদৰ মুখে তোমাক ঈশ্বৰ বুলি কহয় উৎসুকে সম্প্ৰতি তোমাৰ মুখে শুনিও এখন যত ভ্ৰম দূৰ গৈল গুচি লয় জ্ঞান তোমাৰ বাক্যৰ কোনে বুজিবে ভাৱ সুৰ নৰ সিদ্ধ মুনি নুবুজে দান অসংখ্যাত বিভূতিৰ নাহি পৰিমাণ কোন ৰূপে চিন্তি বহু নজানো সন্ধান পুনৰূপে কহে দেৱ ভগৱান তব কথায় অমৃত আনন্দে ৰূপান এৰা যদি বোলায়নে কহিলো যদুৰাই যতে কখনো আৰু তৃষ্ণা বাঢ়ি যায় কৃষ্ণ বোলে মোহৰ কথাত ৰতি যাৰ আন বস্তু কিবা দিব আপুনি তাহাৰ
তুমিহে পৰম প্ৰিয় সখী মোৰ প্ৰাণ কহু মুখ্য মুখ্য বিভূতি কহুয়ো সাৱধান হে ৰাম সকল প্ৰাণীৰ মই আত্মাই অন্তৰ্যামী শুভা শুভ ফল দাতা সাক্ষী ৰূপ স্বামী যিটো মই সজু পালো কৰোহু প্ৰলয় ইটো মোৰ বিভূতি জানিবা ধনঞ্জয় দ্বাদশ আদিত মধ্যে জানিবা অৰ্জুন বিষ্ণু ৰূপে মই থাকো বুলয় বামন সূৰ্য ৰূপে মই জ্যোতি মন্ত্ৰ আছে যত মৰিষি মুহুৰ ৰূপ বায়ুৰ মধ্যত এৰাম যতে নক্ষত্ৰগণ আছে আকাশৰ তাৰ মধ্যে মোৰ ৰূপ জানা শশধৰ চাৰিও বেদৰ মধ্যে যাক বোলে খাম বেদৰ মধ্যত মই ইন্দ্ৰ যাৰ নাম ইন্দ্ৰিয়ৰ মধ্যে মই যাক বোলে মন প্ৰাণীৰ জ্ঞানৰ শক্তি জিগুত চেতন দ্বাদশ ৰুদ্ৰৰ মধ্যে মই খে শংকৰ যক্ষ ৰাক্ষসৰ মধ্যে মই ধনেশ্বৰ এৰাম পাৱক নাম মণি মই অগ্নিৰ মধ্যত মোক মেৰুগিৰি বুলি জানা স্বৰূপত পুৰোহিত মধ্যে মই হওঁ বৃহস্পতি দেৱ ৰক্ষাকাৰী মই স্কন্ধ সেনাপতি ঋষিৰ মধ্যত মই ভৃগু মুনিবৰ সৰোবৰ মধ্যে মই জানিবা সাগৰ যত বেদ মানে মোৰ মুখে ভৈলা জাত জিগুত প্ৰণৱ তাৰ মই খে সাক্ষাৎ মই যুগৰ উপযত যজ্ঞৰ মধ্যত স্থাৱৰৰ মধ্যে মই মন্দৰ পৰ্বত সংসাৰৰ মধ্যত বৃক্ষৰূপে আছে যত অস্বস্থ মুহুৰ ৰূপ তৰুৰ মধ্যত দেৱৰেখে মধ্যে মোক জানিবা নাৰদ গন্ধৰ্বৰ মধ্যে মোক জানা চিত্তৰত যত সিদ্ধ গণ আছে মধ্যত তাহাৰ সিদ্ধ ৰূপ কপিল মুহুৰ অৱতাৰ এৰাম অমৃত মথন্তে যিটো ভৈলে কয়ুদ্ধম এৰাম মুখে জানিবা ৰূপে অশৈশৱ হস্তি মধ্যে ঐৰাৱত মুহুৰ বিভূতি
মনুষ্যৰ মধ্যে মই জানিবানিৰ পুতি যতে কয়স্তৰ মধ্যে মই ব্ৰজ পুনু গাম্ভীৰ মধ্যত মই জানা কামধেনু অনিষিদ্ধ কালে আপোন ভাৰ্যাত পুত্ৰ হেতু সংগমত কৰে বিন্দুপাত হে যে হে বিন্দু মোহৰ বিভূতে জানা সখী সৰ্পৰ মধ্যত মই জানিবা বাসুকী তাক সৰ্প বোলে ক শিৰ পেতে চলে যাহাৰ বিস্তৰ শিৰ তাক নাগ বোলে এৰাম নগৰ মধ্যত মই অনন্ত যিজন যাৰ ভোগে সজ্যা মই কৰোঁ শয়ন জলৰ মধ্যত মোক জানিবা বৰুণ সিদ্ধৰূপ মধ্যতৰ জমা মই পোন দণ্ড পল কৰি মই কৰোঁ নিয়ম যাহাৰ মধ্যত মই যাক বোলে যম সংসাৰত পৰম বৈষ্ণৱ আছে যত প্ৰহ্লাদ মোহৰ ৰূপ দানৱ কুলত দণ্ড পল কৰি ৰাত্ৰি দিন ক্ষয় কৰে লোকৰ আয়ুষ সৰু কাল নাম মোৰে সিংহ ৰূপ মই যত আছে মৃগগণ ৰত্ন মধ্যে মই যাক বোলয় কাঞ্চন হে ৰাম বেগৰ মধ্যত মই বায়ু বেগ যিটো মই খে গৰুৰ পক্ষী বিনতাৰ সুত যত মৎস্য আছে মানে জলৰ ভিতৰ তাৰ মধ্যে মোৰ ৰূপ জানিবা মগৰ সংসাৰত নদী নদ যতে কয়াছয় মই দ্ৰৱ ব্ৰহ্ম গংগা জানিবা নিশ্চয় ব্ৰহ্ময়ংশ তিনি ভাগ মায়াত কয় বেদ ব্ৰহ্ম দাৰু ব্ৰহ্ম ৰুদ্ৰ ব্ৰহ্মময় এই ৰাম সৃষ্টি প্ৰলয়ৰ মধ্যে যিগোট কাৰণ মই বিষ্ণু ৰূপ হোৱা কৰোঁ পালন এই ৰাম ব্ৰহ্মৰূপে সজে ৰুদ্ৰে কৰোঁ সংহাৰ অভিন্নে জানিবা তিনি এক অৱতাৰ অক্ষৰ মধ্যত মই যিকোট আকাৰ বৰ্ণমালা মধ্যে সিও বিভূতি আমাৰ শাস্ত্ৰ মধ্যে সমাসয়া ছয় নানা ছন্দ মই তাহাৰ মধ্যে যাক বোলে দণ্ড মই অক্ষৰ কাল জানা ধনঞ্জয়
প্ৰবাহে বাহয় তিল মাতৃ নাহি ক্ষয় এৰাম বিশ্বমুখ বুলি যাক জানিবা বিধাতা মুহুৰ বিভূতি শুভা শুভ ফলদাতা উৎপত্তি প্ৰলয় জানা দুয়ো মূৰৰো কীৰ্তি আদি সপ্ত নাৰী মুহুৰ স্বৰূপ এৰাম চন্দ্ৰগণ মধ্যে মই যিগোটা গায়ত্ৰী মুহুৰ সাধন ৰূপ মুহুৰ বিভূতি এৰাম মই বসন্ত ঋতু জানিবা অৰ্জুন মাঘৰ মধ্যত মই জানা অগ্ৰহায়ণ যোৱা পাখা অন্যে অন্যে খেলে যত লোক বঞ্চনা চলনা খানি জানিবা হামুক তেজস্বীৰ মধ্যত প্ৰগলভ আছে যতে মই প্ৰগলভ সখী জানিবা সাক্ষাতে এৰাম বুলি মধ্যে বলৱন্ত হয় যিটোজন মুহুৰ বিভূতি সিও জানিবা অৰ্জুন যত অস্ত্ৰ শস্ত্ৰধাৰী আছে অনুপাম তাহাৰ মধ্যত মই ৰঘুপতি ৰাম আধ্যাত্মবিদ্যাৰ মধ্যে আত্মবিদ্যা জয়ী বাইকৰ মধ্যত জানা বাদ গোটাময়ী বাদ জল্প বিতন্তা যেতিবিধ প্ৰকাৰ ভিন্নে ভিন্নে অৰ্থ কহু শুনি উকতাৰ অন্য অন্যে শাস্ত্ৰ তত্ত্ব কৰয় বিচাৰ পৰপক্ষ খন্দি পক্ষ ৰাখে আপোনাৰ আত্মমত শ্ৰেষ্ঠ পৰমত কৰে অল্প নিশ্চয়ে জানিবা সখী তাৰ নাম জল্প আত্মপক্ষ ৰাখিবাক নপাৰয়ন পৰপক্ষ সৰ্ব ঠায়ে দুখয় মাতৰ দুখিব মাতকে প্ৰসংশয় আপোনাৰ কেহি পক্ষ গোটক বিতন্তা বুলি কয় এৰাম পৰমত আত্মমত শ্ৰেষ্ঠ বায় শ্ৰেষ্ঠ দুয়ো পক্ষ দুখ খন্দি নিৰূপয় তত্ত্ব নিষ্ঠাবোধ কৰি অৰ্থ যিখানি ৰহয় সেয়েহে বাদ খানি মই জানিবা নিশ্চয় এৰাম পৰাজয় মধ্যে আছো জয় ৰূপ হৈ ব্যৱসায় মধ্যত উদ্যোগ গোটময় সত্যবন্ত মধ্যে যিটো প্ৰাণী সত্য যুগ সত্য খানি মূৰ ৰূপ জানা কুন্তি সুত এৰাম বিঞ্চি বংশে বাসুদেৱ মুহুক বোলয় পাণ্ডৱত মূৰ অংশ তুমি ধনঞ্জয়
তুমি নজানা মই জানো সকলে এতে একে দুয়োক নৰ নাৰায়ণ বোলে এৰা মনিৰ মই দাতা মই শুক্ৰ নাম যাৰ বিষয়ক এৰি মন থাকে যেতিখন সেই গোট মূৰ ৰূপ জানিবা অৰ্জুন বিষয়ক জানিবাক মন সেই বিষয়ক এৰি মন যেকে থাকে যেতিখন সেই গোট মূৰ ৰূপ জানিবা অৰ্জুন বিষয়ক জানিবাক মন আছে যাৰ খামদণ্ড ভেদ তাৰ ত্ৰিবিধ প্ৰকাৰ ভেদ দণ্ড এৰিয়া যে গোট সামনীতি জানিবা সুখী সিও মুহুৰ বিভূতি এৰাম গৈ পৰ মধ্যত গৈ ভাব গোট মই সেই গৈ ভাব গোট মোচন যাই শাস্ত্ৰ জ্ঞান আদি কৰি যত আছে জ্ঞান তাহাৰ মধ্যত মই যিটো তত জ্ঞান চৰাচৰ আদি কৰি যতে ক সংসাৰ মই খে কাৰণ বিজয় অংকুৰ সবাৰ মোৰ দেৱ বিভূতিৰ কোনে অন্ত পায় অবিৰোধী চিক দেখা জিঠাই সিঠাই ঐশ্বৰ্য বিভূতি শ্ৰীয়ে গুণে অতিৰেক এই বিভূতিকে মোৰ জানিবা প্ৰত্যেক পৃথিৱীৰ বালুকা নক্ষত্ৰ আকাশৰ দৈৱ কৃপা বেখে যদি লেখে নিৰন্তৰ বহু জন্মে জাতি স্মৰ লভিবে সমস্ত তভু জন্ম কৰ্ম মূৰ নপাব অন্ত অনন্ত সহস্ৰ ফনা মুখয় পৰ্যন্ত মূৰ জন্ম কৰ্ম গুণ সাক্ষাতে কহন্ত এৰাম পূৰ্বত কহিলো আৰু কহি বহু পাছে যদ্যপি শাস্ত্ৰত কহি বাক লাগি আছে তথাপিতো জন্ম কৰ্ম আছে যত যত চিৰকাল কহি তবু নপাৱয় অন্ত এই খানি সখী তুমি নিস্তে কৰি জানা ভিন্ন কৰি যত বস্তু নাহি মুত বিনা প্ৰত্যেক প্ৰত্যেকে আৰু কহিব কত মই খে ব্যাপিয়াই আছো সমস্ত জগত এৰাম পাৰ্থে বোলে খে সমস্তে হুৱা হৰি
আগে কেন মতে কহি লাহা ভিন্ন কৰি অজ্ঞানী প্ৰথমে সবে নপাৰা লৈ বাক সেই কাৰণে মুখ কহিলো তোমাত মুহুৰ পূজাত আগে ভক্তি কৰা টান ভক্তি দিহে জগতক দেখয় সমান সমভাৱ ভুলে পাছে শুদ্ধ হৈ চিত্ত বাসুদেৱ বুদ্ধি হৈবে সমস্ত প্ৰাণিত ৰাম মনে নচাৰুক সদা ঈশ্বৰ চৰণ অন্তৰংগ ভক্তি আক বোলে সৰ্বজন শুদ্ধ সত ভৈলে সে হৰিক লগ পাই নিস্তে কৰি তোমাক কহিলো কৰোৰাই এক নাম উচাৰিলে পাপ ক্ষয় যত পুণ্য আছে গৰ্ভতে বা খাল